অচিৰেই অসমৰ খেল জগতত নতুনকৈ সংযোজন হ'ব মালখাম খেল। ভাৰত চৰকাৰে খেলক অধিক গুৰুত্ব দি আহিছে। ইয়াৰ ওপৰত নিৰ্ভৰ কৰি অসমৰ মুখ্যমন্ত্ৰীয়েও খেলক যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে। ৰাজ্যৰ খেল বিভাগে শেহতীয়াকৈ মালখামক সংযোগ কৰাৰ উদ্দেশ্যে সৰু সজা ষ্টেডিয়ামত মালখামৰ আয়োজন কৰিছে। মালখামত ডেমনষ্ট্ৰেশ্যন কৰাৰ বাবে গুৰুকুল খেলো ইণ্ডিয়া মালখাম চেণ্টাৰৰ খেলুৱৈসকলক আমন্ত্ৰণ জনাইছে। আমন্ত্ৰণ মৰ্মে ৰাজ্যৰ অইন প্ৰান্তৰ লগতে আগমনী গুৰুকুল খেলো চেণ্টাৰৰ 10 গৰাকী খেলুৱৈ আৰু 2 গৰাকী প্ৰশিক্ষক গুৱাহাটী অভিমুখে ৰাওনা হ'ব। মই দিগম্বৰ ৰায়, অসম মালখাম এছ'চিয়েশ্যনৰ সভাপতি, লগতে গুৰুকুল খেলো ইণ্ডিয়া মালখাম আখাৰা চেণ্টাৰৰ চিফ কোচ, লগতে ছেকেণ্ড মালখাম ৱৰ্ল্ড চেম্পিয়নশ্বিপৰ চিফ অৰ্গেনাইজিং ছেক্ৰেটাৰী। ভাৰত চৰকাৰৰ তৰফৰ পৰা খেলক যি প্ৰাধান্য দি আছে, ইয়াৰ ওপৰত বেছ কৰি আমাৰ মাননীয় মুখ্যমন্ত্ৰী আৰু অসমৰ খেল বিভাগৰ পৰা মালখামক অসমৰ প্ৰমোট কৰাৰ কাৰণে আমাৰ গুৰুকুল খেলো ইণ্ডিয়া মালখাম আখাৰা চেণ্টাৰৰ প্লেয়াৰ খেলুৱৈসকলক বিশেষভাৱে আমন্ত্ৰণ কৰিছে গুৱাহাটীত সৰু সজা ষ্টেডিয়ামত মালখামৰ ডেমনষ্ট্ৰেশ্যন কৰাৰ কাৰণে। তাৰে আজি আমাৰ প্ৰেক্টিছ চলি আছে। গোলকগঞ্জৰ পৰা সুজয় বৰ্মনৰ ৰিপৰ্ট, ভইচ 24x7।